চাক এতিয়া আহি পালোহি, দান কাটিম আৰু এতিয়া। হাই ফ্ৰেণ্ডছ, কি খবৰ? সকলো ভালে আছে নিশ্চয়। এয়া মোৰ জয়া ব্লগছৰ পৰা সকলোকে নমস্কাৰ। আজি মোৰ নতুন এটি ভিডিঅ'লৈকে সকলোকে স্বাগতম জনাইছোঁ। আজি ধান কাটিব গৈ আছোঁ, চাওকগৈ তিনিজনমান হাৰিয়া মাতিছোঁ, চবেই চাই দিব। ভিডিঅ'টো লাষ্টলৈকে স্কিপ নকৰাকৈ চাই থাকক। এয়া চাওক, আজি বতৰ ডাৱৰীয়া হ'লেও ধান কাটিব গৈ আছোঁ, মানে ধানটো পকি আছে যে। এয়া চাওক, এতিয়া আহি পালোহি, ধান কাটিম আৰু এতিয়া চাওক। এয়া চাওক, কাটি আছে এতিয়া, চাই থাকিব ভিডিঅ'টো সকলোৱে। আমাৰ ধানটো কেনেকুৱা কমেণ্টত জনাই দিব, কেনেকুৱা আছে ধানটো, ভাল আছেনে বেয়া আছে চবেই কমেণ্ট কৰি দিব। এয়া এতিয়া ধান কাটি আছে চাওক, বহুত কাটিলে আৰু, আজি কাটি আদায় কৰিম। আজি ধান কাটি আদায় কৰিম বুলি মানুহ মাতিছোঁ, মানে 4-5 জনমান। চাওক, এয়া আমাৰ কাকো কাটি আছে ধান। ময়ো ধান কাটিব আহিছোঁ, হাই হাই টকা লাগ দম আই, হাই এয়া চাওক, এতিয়া আদায় হ'ল আৰু, অকণ 1 ডৰামান আছে। এইটো ইহঁতে কাটি আছে, মই এতিয়া ভাত চব্জি বনাবলৈ আগতীয়াকৈ গৈ আছোঁ, মানে ভাত চব্জি বনাবলৈ ইহঁতক খোৱাব লাগিব নহয়, বনাইখিনিৰ কাৰণে মই গৈ আছোঁ। এয়া ইহঁতে 1 ডৰামান আছে, এইটো কাটি আছে চাওক আমাৰ ধানটো।